দেওবাৰে ধেমাজিত অগপ দলৰ কাৰ্যকৰ্তা সন্মিলনৰ সামৰণি। আগন্তুক লোকসভা নিৰ্বাচনত মিত্ৰ দল বিজেপিৰ দুৰ্গত অগপৰ নিৰ্বাচনী ৰণশিঙা। দিল্লীলৈ অগপৰ এছএম হলেও লোকসভাৰ সাংসদ পঠিয়াবলৈ দৃঢ় সংকল্প। মিত্ৰ দল বিজেপিৰ দুৰ্গত অগপৰ নিৰ্বাচনী ৰণশিঙা। এইবাৰ দিল্লীলৈ এজন হলেও লোকসভাৰ সাংসদ পঠাবলৈ দৃঢ় সংকল্প আঞ্চলিক দল অগপয়ে। দেওবাৰে ধেমাজিৰ অগপ দলৰ কাৰ্যকৰ্তা সন্মিলনৰ সভাত এই হোংকাৰ বিজেপি মিত্ৰজোঁটৰ অগপ দলৰ কেবিনেট মন্ত্ৰী কেশৱ মহন্তৰ। 14 নং লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 9টা বিধানসভা সমষ্টিকে সামৰি লৈ দেওবাৰে এদিনীয়াকৈ ধেমাজি জিলাৰ গ্ৰামোন্নয়ন অভিকৰণৰ কাৰ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত হোৱা অগপ দলৰ এক বিশাল কাৰ্যকৰ্তা সন্মিলনৰ সামৰণি কৰে। আমি এমপি হ'ব পৰাকে কেণ্ডিডেট ঠিক কৰিবৰ কাৰণে আমি বিনা দ্বিধাই কৰিব পাৰোঁ আৰু মিত্ৰজোঁটকো আমি জিকাবলৈ হ'লে আমি শক্তিশালী ভূমিকা ল'ব পাৰোঁ। দুইটা ৰোলেই আছে। আজি কাইলৈ মিত্ৰজোঁটৰ মজিয়াত চিট ভগাওঁতে আমাৰ ভাগত কি পৰে, কোনখিনি কেনেকৈ মিলাই সেইটো বেলেগ কথা। কিন্তু এটা কথা নিশ্চিত জানিব, এইবাৰ আমি দলৰ সকলোখিনি এক ধৰণে লাগিছোঁ যে এইবাৰ আমি লোকসভাত এমপি দিল্লী পোৱামেই। ক'ৰ পৰা পোৱাম আজি ক'ব পৰা নাই, কিন্তু দিল্লী এমপি পাব লাগিব। এমপি দিল্লী পাব লাগিব, আমি তাৰ কাৰণে লোকসভাৰ সদস্য এইবাৰ অসম গণ পৰিষদ দলৰ পৰা থাকিব। তাৰ কাৰণে আমি যি ধৰণে যুঁজিব লাগে সেই ধৰণে যুঁজিবলৈ আমাৰ দলৰ সকলোখিনি প্ৰস্তুত। আগন্তুক লোকসভা নিৰ্বাচন তথা পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে দলটোক শক্তিশালী কৰাৰ লক্ষ্যৰে দলটোৱে আয়োজন কৰা এই কাৰ্যকৰ্তা সন্মিলনৰ অগপ দলৰ সভাপতি তথা কেবিনেট মন্ত্ৰী অতুল বৰাই উপস্থিত থাকি বক্তব্যত অনাগত লোকসভা তথা পঞ্চায়ত নিৰ্বাচনৰ বিজেপিৰ মিত্ৰতা অব্যাহত থাকিব বুলি মন্তব্য কৰে। প্ৰসংগক্ৰমে তেওঁ বক্তব্যত সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়া চলি আছে, সেয়ে কোন কোন সমষ্টিত অগপয়ে সমাগত লোকসভা নিৰ্বাচনত আসন বিচাৰিব সেয়া এতিয়াই থিৰাং হোৱা নাই বুলি উল্লেখ কৰি এতিয়া দলটোৰ সাংগঠনিক কাম কাজতহে বেছি গুৰুত্ব দিয়া প্ৰয়োজনীয়তাৰ বিষয়ে গুৰুত্ব আৰোপ কৰি ভাষণত কংগ্ৰেছ দলক ক্ষুৰধাৰ সমালোচনা কৰে মন্ত্ৰী অতুল বৰাই। অগপ দলৰ এই কাৰ্যকৰ্তা সন্মিলনত অগপৰ সভাপতি তথা মিত্ৰজোঁট চৰকাৰৰ কেবিনেট মন্ত্ৰী অতুল বৰা, কাৰ্যকৰী সভাপতি তথা মিত্ৰজোঁট চৰকাৰৰ কেবিনেট মন্ত্ৰী কেশৱ মহন্ত, জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰী, পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক তথা অগপৰ সাধাৰণ সম্পাদক ৰমেন্দ্ৰ নাৰায়ণ কলিতা, চাবুৱা অভয়াপুৰীৰ বিধায়ক ক্ৰমে পুনাকুম বৰুৱা আৰু ভূপেন ৰায়, 14 নং লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 9টা বিধানসভা সমষ্টিৰ অগপ দলৰ প্ৰায় 300 অধিক নেতা কৰ্মীয়ে উপস্থিত থাকে। দেওবাৰে অনুষ্ঠিত হোৱা অগপৰ কাৰ্যকৰ্তা সন্মিলনত লখিমপুৰ জিলাৰ প্ৰাক্তন আসন নেতা ধনমণি দত্তই অগপত যোগদান কৰে। সভাৰ পূৰ্বে অগপৰ ধেমাজি জিলা সমিতিৰ বিষয়ববীয়া আৰু কৰ্মকৰ্তাসকলে দুই মন্ত্ৰী আৰু কেন্দ্ৰীয় নেতৃবৃন্দক গায়ন বায়ন আৰু সাংস্কৃতিক দলেৰে সভাস্থলীলৈকে আদৰি নিয়ে। কিমানখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিম বা ক'ত ক'ত কৰিম সেই সম্পৰ্কে আমি এতিয়ালৈ সিদ্ধান্ত লোৱা নাই দলৰ মজিয়াত, আৰু সিদ্ধান্ত লোৱাৰ পিছতেই আমি সেইমতে বিজেপিৰ লগত আমি আলোচনা কৰিম। আৰু আপোনালোকে জানেই যে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ অংশীদাৰ আমি NDA-ত আমি আছোঁ, কাৰণ এতিয়া ডিলিমিটেশ্যনৰ কাম চলি আছে। গতিকে ডিলিমিটেশ্যনত সমষ্টিৰ আকাৰবিলাক কেনেকুৱা হয় সেইটো এতিয়াও নিশ্চিত হোৱা নাই। তো আমি ভাবিছোঁ সেইখিনি হোৱাৰ পিছত আমি কথা বতৰাবিলাক পাতিম। এতিয়া আমি 14টা লোকসভা সমষ্টিত আমি লক্ষ্য কৰি লৈছোঁ সংগঠন শক্তিশালী কৰিবৰ কাৰণে, কাৰণ আমি যিহেতু বিজেপিৰ মিত্ৰজোঁটত আছোঁ, আমি ক'ৰবাত আমি নিজে খেলিম আৰু ক'ৰবাত আমি বিজেপি বা আমাৰ মিত্ৰ দলক আমি ছাপৰ্ট দিব লাগিব। গতিকে তেনেধৰণে আমি দলটোক শক্তিশালী কৰিবলৈ চেষ্টা কৰিছোঁ, চেষ্টা অব্যাহত ৰাখিছোঁ। প্ৰথমতে আমি কলিয়াবৰতে আৰম্ভ কৰিছিলোঁ প্ৰথমখন বিশেষ কৰ্মী সন্মিলন, তাৰপিছত আমি পৰ্যায়ক্ৰমে কৰি আহি আছোঁ আৰু অহা 11 তাৰিখে যোৰহাট লোকসভা সমষ্টিত এনেধৰণৰ বিশেষ কৰ্মী সন্মিলন আছে। আৰু আমি যথেষ্ট সঁহাৰি লাভ কৰিছোঁ কৰ্মীসকলৰ উৎসাহ দেখি, মানে নোপোৱাৰ বেদনাৰ এৰিও তেওঁলোকে মানে পোৱা নোপোৱাৰ বেদনা হিচাপ নকৰি পেলাই তেওঁলোকে যেনেকৈ আকৌ দলটোক শক্তিশালী কৰিবলৈ আগবাঢ়ি আহিছে,
মই তেখেতসকলৰ এনে প্ৰচেষ্টাৰ শলাগ লৈছোঁ। নহয় চাওক, আমিতো নাই সেইটো কথা মই এতিয়া নকওঁ, মইতো ক'লোৱেই আপোনাক, নতুনকৈ মই ক'ব নোৱাৰোঁ। বিৰোধী বিৰোধী কথাটো মই কৈ আছোঁ, এই যিবোৰ বিৰোধী এইবিলাক বিৰোধী কেনেকৈ, এইবিলাক কংগ্ৰেছে জন্ম দিয়া দলহে, এটা এটাকৈ কংগ্ৰেছে দল দিয়া জন্মকেইটা মানে সন্তানসকলক লৈ পেলাই এনেকৈ সাবতি ধৰিছে, কাৰণ মানুহে এতিয়া সংগ নিদিয়া হৈছে, মানুহে যেতিয়া সংগ দিয়া নাই তেতিয়া সেইখিনিকে কুৰাত লৈ আছে। কিন্তু বিজেপিৰ মিত্ৰদল ৰাইজৰ লগত আছে আৰু ৰাইজ এই দলকেইটাৰ লগত আছে, কাৰণ কংগ্ৰেছৰ শাসন দেখিছে, কংগ্ৰেছৰ অপশাসন দেখিছে, কংগ্ৰেছৰ দুৰ্নীতি দেখিছে, ভ্ৰষ্টাচাৰ দেখিছে, এইখিনি মানে এদিনীয়া নহয় তেওঁলোকৰ কাম কাজবোৰ, কাৰণ স্বাধীনতাৰ পিছৰ দীঘলীয়া সময় কংগ্ৰেছ দল ক্ষমতাত আছে। আজি আপোনালোকে যদি পিছলৈ ঘূৰি চাই আমি যদি চাওঁ, আমি দেখোঁ যে কংগ্ৰেছৰ কাৰণেই অসমত 855 সেই সময়ত 55 জীৱন দিবলগীয়া হ'ল, যাক আমি শ্বহীদ কৈছোঁ, সেইবিলাককতো হত্যা কৰিছে, তাৰ পিছৰ পৰ্যায়তো কাম নকৰিলে, কেৱল দুৰ্নীতি ভ্ৰষ্টাচাৰ। গতিকে ৰাইজে কংগ্ৰেছক বিদায় দিছে, কংগ্ৰেছ আৰু এই পুলি পোখা যিবিলাক আছে সেইবিলাকক আৰু এতিয়া আদৰি নলয়। চাওক, এতিয়া মইতো কৈছোঁৱেই যে আমি মিত্ৰতাত আছোঁ আৰু মিত্ৰতাৰে আমি আগন্তুক নিৰ্বাচনবিলাক খেলাৰ আজিৰ দিনত আমি পোষকতা কৰোঁ। ধেমাজিৰ পৰা অশ্বিনী কুমাৰ দুৱৰাৰ ৰিপৰ্ট, দ্য ষ্টাৰ নিউজ।